এতিয়া ডিমাপুৰ পাইছোহি। টাইম কিমান হ'ল? 11:30 বজাত। ভোক লাগিছে, একো খোৱা নাই। প্ৰথমতে হোটেল ৰুমলৈ গৈ লওঁ, হোটেল ৰুমত খামগৈ কিবা এটা। মৰ্ণিং 6 বজাত আমি ওলাই গৈছোঁ, এতিয়া ৰুমৰ পৰা ওলাই আহিছোঁ। চাৰে 8 বাজিছে। খানা কি আছে? মূলে দালি, এইটো কি হয়? পচলা আৰু পানী। এইটো পচলা আৰু পানী, বন্ধাকবি আৰু জলকীয়া। বন্ধাকবি আৰু জলকীয়া, শুদ্ধ জলকীয়া দিছে, ওপৰত দিব নোৱাৰা। এইটো ডাল, কি ডাল সুধিলে? সুধিলোঁ কি ডাল বুলি ক'লে, পৰঠা ডাল। পৰঠা ডাল নেমু আছে, ৰস নাই। নেমু আছে, ৰস নাই। মানে জীপখন যিমান দূৰলৈকে আহে সেইডোখৰ ৰখাই দিলেহি, আৰু এতিয়া ট্ৰেকিং কৰিব লাগিব এইটো ৰাস্তাইদি। ওপৰ যাব লাগিব। সকলো ৰেডি? সকলো ৰেডি? ৰেডি আছা? ৰেডি, ৰেডি। এই বৰষুণ, তামাম বৰষুণ। ট্ৰেকিং আৰম্ভ হোৱাই নাই, বৰষুণ দিলেই। ট্ৰেকিং আৰম্ভ হোৱাই নাই, বৰষুণ দিলেই। গতিকে আপোনালোকে আহে, ট্ৰিপ যদি বনায়, এনাৰ্জি ড্ৰিংক, কফি, যোনকেইটা বস্তু খালে মানে এনাৰ্জি পায় সেইকেইটা বস্তু লৈ আহিব। অ' মাই গড, বিনা এনাৰ্জিত ইয়াত আহিব নোৱাৰি। আমি ভুল কৰিলোঁ, মই গ্লুকন দি আনিছোঁ বাৰু, কিন্তু সেইটোৱে মানে কভাৰ কৰিব পৰা নাই। মানে বহুত বহুত ভাগৰ লাগিছে, কথা ক'ব মন যোৱা নাই, মানে এনেকুৱা হৈ গৈছে। আমি উপায় নাই, আহিছোঁ যেতিয়া ছাকচেছ কৰিব লাগিব। পুৰা বৰষুণ, আধা ঘণ্টা ট্ৰেকিং কৰিছোঁ, মই তিতি গ'লোঁ। গোটেই অৱস্থা বেয়া, গোটেই অৱস্থা বেয়া, বৰষুণ। ঘণ্টা আছে আৰু আহিবলৈ, আৰু অকণমান কম। একদম পুৰা খাৰা খাৰা। ফাইনেলি 3 ঘণ্টা বাদ আহি আহি ছেকেণ্ডটো ভিউ পইণ্ট পাইছোঁহি। দেখাইছোঁ আপোনালোকক, এইটো ভিউ পইণ্ট ভাল লাগিছে। কেছা লাগা? আচ্ছা লাগা, পালোহি। গুড লাক, থ্যাংক ইউ। হ্যাঁ, পালোহি পালোহি। হ্যালো, এইখিনে জ্বলি গৈছিলে। এতিয়া আমি আৰু কমচে কম 2 ঘণ্টামান বাট আছে ন, 2 ঘণ্টামান বাট আছে আমি যাবলৈ। আমাৰ ইটো টিম শ্বৰ্টকাট মাৰি দিলে, আমি লং কাট আহিলোঁ। তলত এটা জুৰি, গৈ থাকক আমাৰ লগে লগে, দেখাই গৈ আছোঁ আপোনালোকক নানা ধৰণৰ বিউটি। জুকোভেলীত কি কি দেখা পায় সকলোখিনি দেখাম। আহি আছোঁ, মজা লাগিছে। এতিয়া অলপ প্লেইন এৰিয়া পাইছোঁহি। এতিয়াও কমচে কম 1.5 ঘণ্টামান বাকী আছে আমাৰ মেইন কেম্পিঙলৈ। কি কৰিম কি কৰিম, ঠিক কৰিব লাগে। ঠিকেই হৈছে তোমাৰ আৰু, ধৰি দিছোঁ বাৰু, একো নাই, ন' টেনচন। বৰষুণ দিলে আকৌ একদম তামাম বৰষুণ, ৰেইনকোট পিন্ধিবলগীয়া হৈছে। 3 বাৰ বৰষুণ পালোঁ দেই, জল্দি কৰা। অ' মাই গড, ইয়াছ বাৰিছ।
অত্যন্ত ভোক লাগি গ'ল ৰৈ পেলাই ইহঁতেতো ভাত চাত খাই আহিছিলে ক'ত খাইছিলি কহিমাত কহিমা মইতো ভাত চাত খোৱাই নাই মই হেৰি কেক দুটা খাইছিলোঁ ছেকেণ্ড ভিউ পইণ্টত এটা এটা বাউলি খাইছোঁ এটা বাউলি খাইছোঁ আৰু এঘণ্টামান বাট আছেই দুটা আমাৰ লগতে আহি এৰি থৈ গুচি গ'ল আমি এতিয়া লাহে লাহে দুটা এৰি থৈ গুচি গ'ল আমাক আমি দুটা আগত পাঁচটা নেক্সট আহি আছে পিছত আগত পাঁচটা পাছত দুটা তাৰপাছত দুটা আমি দুটা তাৰপাছত আকৌ চাৰিটা পাছত তেনেকৈ আহি আছোঁ আহি থাকা আহি থাকা এইটো চক এইফালে আহি আছে আৰু পাঁচটা ঐ কাম কাম এইকেইটা ওলাইছে একদম মজা আঞ্জলাইছে ইমান কষ্ট হৈছে যদিও ইমান ধুনীয়া একদম পৰ্যটন নেচা দেখিছোঁ নাই কষ্ট অনুভৱ হোৱা নাই অনুভৱেই হোৱা নাই প্ৰথমতে কেনেকৈ কৰিম কেনেকৈ যাম লাগি গৈছিলোঁ হয় নাই এতিয়া মানে একদম পূৰা একদম অনুভৱ একদম পূৰা ধুনীয়া হয় বিজি গলো না বেয়া লাগিছে আৰু এই জোতা চোতা একদম পুৰা পানী সোমাই গলো বাই বাই এতিয়া আমি নেক্সট তাত গৈ দেখামগে আৰু ফাইনেলি 12টা বজাৰ পৰা টেকিং কৰি কৰি এই জাষ্ট পাইছোঁ এতিয়া 5টা বাজিব হ'ল 4:40 হৈছে 5টা বাজিব হ'ল তো আমাৰ এইটো আমাৰ বেছ কেম্প পাইছোঁহি অ' ইমান ধুনীয়া বতাহ মাৰিছে একদম মন প্ৰাণ মন প্ৰাণ কি হ'ল জয়বৰী গৈছে ন অ'য়া খানা হ'ল গিয়া নিষ্কাশ চলি আছে ক'ত থকা হ'ব ক'ত খোৱা হ'ব বহুত মানুহ আছে ইয়াত মানে আপোনাৰ থাকিবলৈ থাকিব লাগিব এইটো ৰুমত এইটো ৰুমত থাকিব লাগিব অলপ অলপ ফ্ৰেছ হৈ লৈছোঁ তাৰপিছত আকৌ ধুনীয়াকৈ আপোনালোকক ভিউ পইণ্ট দেখাই আছোঁ বাই বাই গুড মৰ্ণিং গাইজ আজি জোকত আমাৰ ছেকেণ্ড ডে আজি টাইম হৈছে 7:30 বাজিছে আমি শুই উঠি ধুনীয়াকৈ ফ্ৰেছ চ্ৰেছ হৈ আহি ইয়াত চাইছোঁহি পৰিৱেশ ইমান ভাল লাগিছে না কালি যিমান মানে কষ্ট হৈ আহিছিলে সব ষ্টেজ দূৰ চোৱা দেখাই দিয়ে নহয় ৰাতিপুৱা শুই উঠি কফি খাবলৈ বহিছোঁ গোটেইখিনি একেলগে মৰ্ণিং মৰ্ণিং কফি মিলেগা না খাইব এতিয়া 11টা বাজিছে 11টা বাজিছে আমি ভেলীলৈ ট্ৰেকিং কৰিবলৈ ওলাইছিলোঁ গোটেই ৰাতিপুৱাৰ পৰা বৰষুণ বৰষুণ বৰষুণে সকলোৱে ৰেইনকোট পিন্ধি লৈছে সেয়া ময়ো টিপটপ ৰেইনকোট চেইনকোট পিন্ধি মেলি আৰম্ভ কৰিম এতিয়া ভেলীলৈ ট্ৰেকিং ইয়াতে ভেলীলৈ ইয়াৰ পৰা বেছ কেম্পৰ পৰা ভেলীলৈ আপোনাৰ 1.5 ঘণ্টামান টাইম লাগে ট্ৰেকিং কৰোঁতে আমি নাগালেণ্ডৰ মণিপুৰ বৰ্ডাৰ নাগালেণ্ড বৰ্ডাৰ পাৰ হৈ মণিপুৰ বৰ্ডাৰলৈকে যাম এখন নদী আছে সেইখনে মানে ভাগ কৰিছে চাই থাকক আমি গৈ আছোঁ আৰু তাত আপোনাক দেখাই আছোঁ আমি ভেলীলৈ নামি আহি আছোঁ পুৰা টাউনত আকৌ অলপ উঠিবও আছে বোলে মজা ভিউ মজা ভিউ আপোনালোকে আহিব এনজয় কৰিব এতিয়া অলপ বতৰটো বেয়া হৈ আছে সেই বুলি মানে মজা লাগিছে পটককৈ বৰষুণ পটককৈ ৰ'দ আল্টিমেট ট্ৰেকিংটো চব ওপৰৰ পৰা আহি আছে যিমান কষ্ট হ'লেও আপোনাৰ ভিউ পইণ্ট দেখি মজা লাগি যাব মজা লাগি গৈছে আমি ভেলী পাবলৈ আৰু 1.5 ঘণ্টামান আছে সকলোৱে দেখাত অলপ ৰেষ্ট
কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ভাল লাগিছে, বহুত বেছি মজা, মজা মজা লাগিছে, ভবা নাছিল যে এনেকে পুরা মানে এটা টিম হয়ে পানি ইমান ধুনিয়া আহিব পাৰি আমাৰ পাৰ্থদা মেন এভরি টাইম বেলেগ বেলেগ বিউটি দেখা পায় দ্যাট ইজ ওয়াই জুকো ইজ গ্রেট থ্যাংক ইউ আর তোমালোকৰ লগত ট্রেক কৰি খুব ভাল লাগিছে আপোনাৰ কেনে ভাল লাগিছে বহুত এটা বেলেগ ব্যক্তিৰ মানে অভিজ্ঞতা হয় সেইটো অভিজ্ঞতা এটা পাবলৈ পোৱা যথেষ্ট সুখী আৰু তোমালোকৰ নিচিনা লগৰ মানুহ আমি আনিছোঁ লগত আহিছে আৰু বাকী টিমটো বহুত ভাল সবতে এনজয়মেণ্ট কৰি মেলি আহিছোঁ আৰু আশা কৰোঁ আগলৈও আৰু এনজয় কৰিম এইটো আমাৰ টেকিং অৰ ফুল গ্ৰুপ সবাই ফুল নাচে মৰ্ণিং ঘাট বজাত লাইছোঁ মেগি চেগি খাই মেলি ডিউটি চাবলৈ আমি যাম এই কৰচিনটোৰ ওচৰত যাম কৰচিনটোৰে তাত নদী এখন আছে নদীখনে আপোনাৰ নাগালেণ্ড আৰু মণিপুৰ বৰ্ডাৰ ভাগ কৰিছে ডিউটিটো চাওক আপোনালোকে মোৰ ৰছীডাল গুচি গ'ল মই কেনেকৈ যাম এতিয়া ট্ৰেকিং কৰি পেলাই এইবিলাক কনচিয়াছ থাকিব লাগিব নহ'লে মোৰ নহ'লে মই দিগদাৰ মোৰ এতিয়া গুচি গ'ল এতিয়া মোকতো কোনো নিদিয়ে মই ইমান দূৰ ট্ৰেকিং খালী হাতে কৰিব লাগিব এতিয়া আমি পাই গ'লোঁ মেইন ভিউ পইণ্ট পাই গ'লোঁ একদম আল্টিমেট লাগিছে একদম এতিয়া আকৌ বৰষুণ আহি আছে ক্লাউড আহি আছে আমাৰ ওচৰলৈ একদম মজা ভিউ পইণ্ট আপোনালোকে কেতিয়াও মিছ নকৰিব আহিবই আহিব আহিব একদম মাইণ্ড একদম পূৰা ফ্ৰেষ্ট এইটো আমি লাষ্ট ভিউ পইণ্ট পালোহি এখন নদী এখন নদীয়ে এইটো নাগা মণিপুৰ ভাগ কৰি দিছে এইটো কচ লাষ্ট ভিউ পইণ্ট আমি কচলৈকে যাম এইটো আপুনি ভিউ চাওক আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আৰু আমাৰ ৰিটাৰ্ণ ট্ৰেকিংটো ইয়াতকৈ বহুত ৰাফ হৈছিল সেই ভিডিঅ'টো আপোনালোকক মই নেক্সট ব্লগত দেখাম যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ লাষ্ট ভিউ পইণ্ট পালোহি এইটোৰ ওপৰত আপোনাৰ তোমাৰ আপোনাৰ কৰ্চ আছে এই ৰবা কাটি আহি দিয়া